নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। তো বহুতে ভাল খবৰ, অসম পুলিচৰ এসআই সাব ইন্সপেক্টৰ এবি ইউবি ডেপুটি কন্ট্ৰলাৰৰ এডমিট কাৰ্ড আহি গ'ল। তো কেনেকৈ আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব, তো সকলোখিনি প্ৰচেছ আপোনালোকক ষ্টেপ বাই ষ্টেপ জনাই দিম। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো বন্ধুসকল, এইটো হৈছে অসম পুলিচৰ অফিচিয়েল ৱেবছাইট। তো আপোনালোকে এই ৱেবছাইটটোলৈ আহিব আৰু মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো আপোনালোকক লিংকটো দি দিম। তো এডমিট কাৰ্ডখন ডাউনলোড কৰিবলৈ হ'লে আপোনালোকে ইয়াতে দেখা পাইছে এডমিট কাৰ্ড ডাউনলোড পৰ্টেল। তো ইয়াতে আপোনালোকে ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ লগে লগে পুনৰ এখন নতুন পেজ খোল খাব আৰু ইয়াতে আপোনালোকে তলফাললৈ যাব। তো ইয়াতে যিটো আপোনালোকে ছেকেণ্ড অপশ্যন দেখা পাইছে, তো ইয়াতে এডমিট কাৰ্ড ডাউনলোড কম্বাইন ৰিটেন টেষ্ট ফৰ ৰিক্ৰুটমেণ্ট অফ সাব ইন্সপেক্টৰ। তো ইয়াতে আপোনালোকে দেখা পাইছে সাব ইন্সপেক্টৰ এবি আৰু সাব ইন্সপেক্টৰ ইউবি আৰু লগতে আপোনাৰ ডেপুটি কণ্ট্ৰলাৰ। তো ইয়াতে যিটো আপোনালোকে লিংক অপশ্যন দেখা পাইছে, তো ইয়াতে ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ লগে লগে পুনৰ এখন নতুন পেজ খোল খাব আৰু ইয়াতে আপোনাৰ যিটো এপ্লিকেশ্যন নম্বৰ সেইটো ইয়াতে ভৰাব লাগিব, যিটো আপোনালোকে অনলাইন এপ্লাই কৰোঁতে পাইছিল। আৰু ইয়াতে আপোনাৰ নামটো, তাৰপিছত ইয়াতে ডেট অফ বাৰ্থটো, তাৰপিছত ইয়াতে আপোনালোকে যিটো কেপচা কোড দেখা পাইছে সেইটো ইয়াতে বহুৱাব লাগিব। তাৰপিছত ইয়াতে যিটো ৰেজিষ্টাৰ অপশ্যন দেখা পাইছে, তো ইয়াতে ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ তাত এই পেজখন খোল খাব আৰু ইয়াতে আপোনাৰ এপ্লিকেশ্যন নম্বৰ, নাম, ডেট অফ বাৰ্থ সকলোখিনি শ্ব' কৰিব আৰু লেফ্ট ফালে আপোনালোকৰ ইয়াতে এডমিট কাৰ্ড বুলি যিটো অপশ্যন দেখা পাইছে তাত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ নিজৰ এডমিট কাৰ্ডখন ডাউনলোড হৈ যাব। তো বন্ধুসকল, এইখিনি আছিল প্ৰচেছ এডমিট কাৰ্ড ডাউনলোড কৰাত। আৰু যদিহে আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰোঁতে কিবা অসুবিধা হয় তেনেহ'লে ইয়াতে আপোনালোকক এটা হেল্পলাইন নম্বৰ দিয়া হৈছে। তো ইয়াতে আপোনালোকে কল কৰি সুধিব পাৰে। তো ভিডিঅ'টো এইখিনি আছিল আপোনালোকক দিবৰ বাবে। তো আজিলৈ ইমানে, ধন্যবাদ।